উজনি অসমত এটা মিয়া লোক মিয়া বুলি যি সম্প্রদায় কোৱা হয় তেওঁলোক এতিয়া নোযোৱাই ভাল, কাৰণ তাত যিটো অৱস্থা নাজিৰাত আমি দেখিছোঁ যে তাত ময়ূৰ বৰগোহাঁই নামৰ যিজন বিজেপিৰ নেতাই তেওঁ এটা ছাইটত ইয়াত প্ৰায় ডেৰ বছৰ এটা শ্ৰমিকৰ দলক কাম কৰাৰ পিছত প্ৰায় 15 লাখ টকা তেওঁলোকৰ পে'মেণ্ট কৰিব লাগে। আৰু এই সুযোগতে যেতিয়া এনেকৈ উজনি অসমত মিয়া বিৰোধী এটা আন্দোলন বা এটা উত্তেজনা গা কৰি উঠিছে, এই সুযোগতে ৰাতি তেওঁলোকক মাৰপিট কৰি কাপোৰ খুলি মানে অমানসিকভাৱে নিৰ্যাতন কৰি তেওঁলোকক টকা পইচা নিদিয়াকৈ যেনেকৈ খেদি পঠিয়ালে, আমি এই কথাটো অসম বিধানসভাত বাৰে বাৰে জিৰ' আৱাৰত আনিবলৈ মই কেইবাদিনো নটিছ দিলোঁ, কিন্তু চৰকাৰে এইটো মানে অধ্যক্ষই অনুমতি নিদিলে বিধানসভাত। বিষয়টো যিহেতু ময়ূৰ বৰগোহাঁই বিজেপিৰ নেতা, এতিয়ালৈকে ময়ূৰ বৰগোহাঁইক কিন্তু গ্ৰেপ্তাৰ কৰা নাই আৰু এতিয়ালৈকে তেওঁলোকৰ বিচাৰ কৰা আমি দেখা নাপালোঁ। গতিকে এই চৰকাৰ যিটো হিটলাৰী চৰকাৰ আৰু তেওঁলোকৰ বিজেপি দলৰ নেতাকৰ্মীসকলে যেনেকৈ আজি ময়ূৰ বৰগোহাঁইৰ নিচিনা মানুহে অন্ততঃ শ্ৰমিকসকলক তেওঁলোকৰ পাৰিশ্ৰমিকটো 15 লাখ টকা আদায় দি পেলাই তেওঁলোকক পঠিয়াব লাগিছিলে, তোমালোকে এতিয়া গুচি যোৱা, ইয়াত উত্তেজনা বিৰাজ কৰিছে। এই 15 লাখ টকাটো তেওঁ আত্মসাত কৰিবলৈ শ্ৰমিকসকলে কৈছে টকা আৰু নুখুজিবি আৰু মাৰপিট কৰি কৈছে যা টকা আৰু আশা নকৰিবি। এই শ্ৰমিকসকলে ডেৰ বছৰ যে কাম কৰিলে আৰু যিটো তেওঁলোকক অমানসিক যিটো তাৰ বিনিময়ত কি পালে, টকাটো নাপালে, অমানসিক যিটো মাৰপিট নিৰ্যাতন পালে। আজি যদি এই চৰকাৰ সামান্য তেওঁলোকৰ মানৱতা থাকিলেহেঁতেন, জনকল্যাণকামী যদি চৰকাৰ কল্যাণকামী চৰকাৰ থাকিলেহেঁতেন, এই ময়ূৰ বৰগোহাঁইৰ নিচিনা মানুহ আজি ৰঙাঘৰৰ আলহী হৈ থাকিলেহেঁতেন, তেওঁ কঠোৰ শাস্তিমূলক ব্যৱস্থা ল'লেহেঁতেন, কিন্তু এইটো বিজেপিৰ নেতা, তেওঁলোকে একো নকৰিলে। এইটো এটা দুখৰ কথা। তেওঁ নাই, কথাটো হ'ল কি, আজি তেওঁলোকে এই এই মানুহসকলতো তাত উজনি অসমৰ বহুত কিছুমান নিৰ্মাণ খণ্ডৰ যিসকল ঠিকাদাৰ বা মালিক, তেওঁলোকে ইয়াৰ পৰা শ্ৰমিকসকলক লৈ যায় বিভিন্ন কাম কৰিবলৈ, আৰু বহুতে তেওঁলোকৰ খেতিৰ কাম বন কৰিবলৈ বহুত তাত অসমীয়া হিন্দু মানুহৰ ঘৰত ৰাখে, শ্ৰমিকসকল ৰাখি তেওঁলোকৰ কামবিলাক কৰায়। গতিকে এই লোকসকলক তেওঁলোকে নিজৰ প্ৰয়োজনত লৈ যায়, কাম কৰায়, কৰাৰ পিছত যদি এনেধৰণৰ মাৰপিট কৰে আৰু এনেকৈ যদি তেওঁলোকক অপমান কৰি আৰু এনেকৈ মাৰপিট কৰি অত্যাচাৰ কৰি খেদি পঠিয়ায়, তেতিয়া আত্মসন্মান বোলা এটা কথা আছে। মানুহ দুখীয়া হ'ব পাৰে, শ্ৰমিক হ'ব পাৰে, কিন্তু তেওঁলোকতো মানুহ আৰু তেওঁলোকক উজনি অসমৰ বিভিন্ন মালিক পক্ষই তেওঁলোকক প্ৰয়োজনত নি পেলাই কাম কৰাব আৰু পইচা দিয়াৰ সময়ত মাৰপিট কৰি এনেকৈ পইচা আত্মসাত কৰি তেওঁলোকক খেদি পঠিয়াব। গতিকে এইটো ক'বলগা কথাই যে এই লোকসকলক যেতিয়া তেওঁলোকে অন্তত নিৰাপত্তাৰ আশ্বাস দিয়ে যে আৰু আপোনালোকক কোনেও ইয়াত অপমান নকৰে বা কোনেও আমাৰ প্ৰয়োজন হৈছে আপোনালোক আহক, অন্তত তেওঁলোকক সেইখিনি নিশ্চয়তা দি পেলাইতো নিব লাগিব। মানে এই মানুহসকল তেওঁলোকোতো মানুহ, তেওঁলোকক কি কাম কৰাব, মাৰপিট কৰি খেদিয়ে পঠিয়াব আৰু এনেকৈ অন্যায় অপমান বাৰে বাৰে কৰিব, এইটোতো হৈ থাকিব নোৱাৰে। মুখ্যমন্ত্ৰী আজি তেওঁ লজ্জাবোধ থকা উচিত যে এনেকুৱা এখন ৰাজ্যৰ তেওঁ মুখ্যমন্ত্ৰী, তেওঁ মুখ্যমন্ত্ৰী হৈ এইখন ৰাজ্যৰ এখন জিলা মানুহ আৰু এখন জিলাত যাব নোৱাৰে, মাৰপিট কৰে, তেওঁলোকক খেদি পঠিয়ায়। গতিকে এনেকুৱা মুখ্যমন্ত্ৰী ভাৰতত, এনে ব্যৰ্থ মুখ্যমন্ত্ৰী আৰু দ্বিতীয়জন নাই যে সেই ৰাজ্যত এখন জিলা মানুহ আৰু এখন জিলাত যাব নোৱাৰে, মাৰপিট কৰে, এনেকৈ অত্যাচাৰ কৰে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা একমাত্ৰ ভাৰতৰ মুখ্যমন্ত্ৰী যাৰ ৰাজ্যত তেওঁলোকৰ অবাধ বিচৰণ নাই, এখন জিলা মানুহ আৰু এখন জিলাত যাব নোৱাৰে। আপোনাৰ মতেও আশাফুলে যেনেকৈ কৈছে যে তামোল পাণ দি মাতিব লাগে, তেনেকৈ মাতিব লাগে। তামোল পাণটো এটা প্ৰতীকী শব্দ, মই তামোল পাণটো মই ক'ব খোজা নাই, কিন্তু অন্তত তেওঁলোকক সেই সন্মানটো দিব লাগিব। তেওঁলোক মানুহ, দুখীয়া হ'ব পাৰে, শ্ৰমিক হ'ব পাৰে, আৰু তেওঁলোকক সেই নিৰাপত্তাৰ আশ্বাস আৰু তেওঁলোকক যে টকাখিনি আত্মসাত, বাৰে বাৰে তেওঁলোকক এনেকুৱা বহুত সময়ত হৈছে যিসকলে তেওঁলোকক নি কাম কৰাই, তেওঁলোকে আকৌ দুদিন পিছত যেতিয়া কাম শেষ হ'ল, তেওঁ ইয়াতে সন্দেহযুক্ত নাগৰিক কিবা কিবি কৈ তেওঁলোকক মাৰপিট কৰি খেদিব দিয়ে, যোনে নিছে তেওঁলোকেও কৰে, এনেকুৱা ঘটনাও বহুত আহিছে। মানে তেতিয়া টকাটো দিব নালাগে, বিনা পইচাত কামটো কৰাই মাৰপিট কৰি খেদিব দিলে, গতিকে বাৰে বাৰে এনেকুৱা ঘটনা হৈ তাত হ'ব দিব নোৱাৰি। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।